ছাত্রছাত্রীক 600 টাকা ঘুরাই দিয়ক মুখ্যমন্ত্রী কঠোর হকিয়নি মহাবিদ্যালয়ের অধ্যক্ষ যে আপোনালোকে জানে যে মহাবিদ্যালয়খনত আমি ফ্রি এডমিশন দিও তার পিছত স্টুডেন্টৰ লগত আমি কিয় জুজ বাগৰ কৰি থাকিব লাগে আৰু এটা 600 টকা আমি কিয় স্টুডেন্টৰ পৰা লব লাগে লাগিলে 600 টকা মুখ খুজি দিও কাকো শিক্ষার্থী মাসুলৰ 600 টকা ঘূৰাই নিদিলে সন্মুখীন হ'ব চৰম শাস্তি টকা ঘূৰাই নিদিয়া পৰ্যন্ত অধ্যক্ষৰ ওপৰত দৃষ্টি ৰাখিব জিলা আয়ুক্তসকলে ৰাজ্যৰ মহাবিদ্যালয়সমূহত বিনামূলীয়া নামভৰ্তি নামত এটাৰ পাছত আনটো অভিযোগ উত্থাপন হোৱাৰ পাছতে এবাৰ হৰব হৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা পূব বংশৰ মহাবিদ্যালয়ৰ অধ্যক্ষৰ নামভৰ্তিৰ নামত দৰিদ্ৰ ছাত্ৰ-ছাত্ৰীৰ পৰা 600 টকা কৈ লোৱাৰ অভিযোগ লাভ কৰাৰ পাছতে নিলম্বন কৰিছে মহাবিদ্যালয়খনৰ অধ্যক্ষ ইয়াৰ পাছতো যিসমূহ মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীৰ পৰা নামভৰ্তিৰ নামত ধন সংগ্ৰহ কৰি আহিছে সেই ধন ঘূৰাই দিয়াৰ কঠোৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ যোৱাকালি পূব বংশৰ কলেজৰ অধ্যক্ষক মোৰ নিজৰ ইনিচিয়েটিভত মই ছাসপেণ্ড কৰিছিলোঁ বুজোৱা বুজি কথা নাই কিয় বুজাব লাগে কাক বুজাম আমি মই মোৰ ল'ৰাকহে বুজাম বাকী মই কলেজৰ অধ্যক্ষ এজনক বুজোৱাৰ মোৰ সাহস আছে নেকি আই হেভ টু ইমপ্লিমেণ্ট দ্য ৰুল এণ্ড ল' চ' মোৰ ৰিকুৱেষ্ট আজি গৈ আপোনালোকক লাগিলে 600 টকা মই আৰু বেছিকৈ দি দিম বাট ফ্ৰী এডমিশ্যন শ্বুড বি ফ্ৰী এডমিশ্যন বুধবাৰে মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ অধ্যক্ষক মুখ্যমন্ত্ৰী প্ৰশ্ন প্ৰয়োজন হলে 600 টকা মুখ খোজক ছাত্ৰ-ছাত্ৰীৰ পৰা কিয় ল'ব লাগে আপোনালোক জি এম চিৰ টেক্স কালেক্টৰ নহয় মুখ্যমন্ত্রী মহোদয় আপনি যদি ইমান দিছেই মোক আৰু এটা 600 টকা দি দিয়ক যেতিয়া ইউ কেন টেক ক্রেডিট যে বাবা মই সরকারে দিয়া বুলি কব নালাগে যে মই তোক ফ্রি এডমিশন কৰি দিলো কমপ্লিট গো এন্ড সাইন ইন দা লাইফ আপোনালোকে লগত কি লগাই দিয়ে নহয় না মেগাজিন ওলাব লাগিব কলেজ উইক কৰিব লাগিব 600 টকা দিয়ক ইউ আর নট টেক্স কালেক্টর অফ গুৱাহাটী মিউনিসিপালিটি কর্পোরেশন কেৱল বিনামূলীয়া নামভৰ্তিৰ নামতেই নহয় সৰস্বতী পূজাৰ নামতো মহাবিদ্যালয়ে ছাত্ৰ-ছাত্ৰীৰ পৰা নোৱাৰিব ল'ব মাচুল দুই এদিনৰ ভিতৰত সকলো মহাবিদ্যালয়ে ছাত্ৰ-ছাত্ৰীক 600 টকা ঘূৰাই দিয়াৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ লগতে মুখ্যমন্ত্ৰীক সকিয়নি কলেজে কৰা কামৰ পৰিণাম কোনো কাৰণত ভুগিব নোৱাৰিব ছাত্ৰ-ছাত্ৰীয়ে ষ্টুডেণ্টৰ পৰা কোনো কাৰণতে আপোনালোকে টকা পইচা সৰস্বতী পূজাৰ চান্দাটো কালেক্ট নকৰিব ইফালে বুধবাৰে প্ৰজ্ঞান ভাৰতীৰ অধীনত মুখ্যমন্ত্ৰীয়ে মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহক বিনামূলীয়াকৈ বিতৰণ কৰে ধন 349টা শৈক্ষিক অনুষ্ঠানলৈ ৰাজ্য চৰকাৰে প্ৰদান কৰে 68.44 কোটি টকা এইবছৰৰ 10 ছেপ্টেম্বৰৰ ভিতৰত দ্বিতীয় ধনৰাশি মুকলি কৰিব ৰাজ্য চৰকাৰে কুৱেটৰ নামভৰ্তিৰ পিছতে ঘূৰাই দিয়া হ'ব তৃতীয় ৰাশিৰ ধন ষ্টুডেণ্টছৰ পৰা যিসকলে 600 টকাটো লৈছিলে আজি আপোনালোকে উভতাই দিয়ক কুৱেটৰ বিনামূলীয়া এডমিশ্যনৰ পইচাও আমি আপোনালোকক 30 ছেপ্টেম্বৰত দি দিম 3rd আৰু 5th ছেপ্টেম্বৰৰো আপোনালোকক অন টাইম আপোনালোকে পইচা পাই যাব লগতে মুখ্যমন্ত্ৰীয়ে মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহত চৰকাৰৰ পৰা মেচ ডিউজ ঘূৰাই পোৱাৰ বাবে অধ্যক্ষক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবেও আহ্বান জনায় কিয়নো যোৱাবাৰ কটন বিশ্ববিদ্যালয়ৰ অধ্যক্ষৰ কাৰণে বঞ্চিত হ'ব লগা হৈছিল মেচ ডিউজ লাভৰ পৰা এই বছৰ কটন ইউনিভাৰ্চিটি 600 ল'ৰা ছোৱালীয়ে এই স্কীমটোৰ সুবিধা নাপালে বিকজ অব দ্য শ্ল' ৰেছপন্স ফ্ৰম দ্য কলেজ ইউনিভাৰ্চিটি এডমিনিষ্ট্ৰেশ্যন যদি গভৰ্ণমেণ্টে কৈছে যে ইয়াৰ 50% আমি আপোনালোকক উভতাই দিম ইয়াত এই স্কীমটোত আপোনালোকে জঁপিয়াই পৰা উচিত নহয় জানো উল্লেখযোগ্য যে এইবাৰ 2,94,636 গৰাকী ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়াকৈ নামভৰ্তি কৰিবলৈ সক্ষম হৈছে এবাৰ সমৰ্থ পৰ্টেলৰ জৰিয়তে নামভৰ্তি কৰিছে 85.2% ছাত্ৰ-ছাত্ৰীয়ে হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট